নমস্কাৰ, ডি টাইম চেনেললৈ সকলোকে স্বাগতম জনাই এতিয়া আহিছোঁ আজি প্ৰথমটো খবৰৰ মাজলৈ। যোৱা 13 ছেপ্টেম্বৰ তাৰিখে এক ব্যতিক্ৰমী প্ৰক্ৰিয়াৰে উদযাপন কৰা হ'ল আন্তঃৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন দিৱস। অসম ৰাজ্যিক ব্যৱস্থাপনা পৰিচালনা সমিতিয়ে হাতত লৈ এক উৎসাহিত কাৰ্যসূচী বা তৰ্ণাট। মুঠতে 56টা ৰাজচক্ৰত সম্পন্ন কৰা হ'ব এই কাৰ্যসূচী। চাওঁ আহক বিভাগীয় কৰ্তৃপক্ষৰ কিছু ভাষ্য। দুৰ্যোগ প্ৰশমন দিৱস এই দিৱসৰ লগত উদ্দেশ্যে লক্ষ্য ৰাখি আমি আজি অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনাৰ তৰফৰ পৰা 56টা চাৰ্কুলত আমাৰ বাতৰনাট অনুষ্ঠিত কৰিবলৈ দিয়া হৈছিলে। তাতে আমি বৰপেটা জিলাত 4টা ৰাজহচক্ৰত আমি বাতৰনাট আজিৰ পৰা আৰম্ভ কৰিছোঁ। ইপিনে যোৱা নিশা বিশ্বনাথ চাৰিআলিত সংঘটিত হ'ল এক ভয়ংকৰ পথ দুৰ্ঘটনা। থিতাতে প্ৰাণ গ'ল দিব্যজ্যোতি দাস নামৰ এজন যুৱকৰ। জানিব পৰা মতে শিলভৰ্তি ট্ৰাক এখনে খুন্দিয়াই যোৱাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল যুৱকজন। তাৰ পিছতে হস্পিটেললৈ নিয়াৰ পথতে কৰুণ মৃত্যু খাবটি ল'লে দিব্যজ্যোতি দাসে। সুৰাপান কৰি ট্ৰাক চালকৰ অসাৱধানতাৰ বাবে সংঘটিত হয় এই দুৰ্ঘটনা। এক আনন্দ মুখৰ পৰিৱেশৰ সৃষ্টি হৈছে সৰুসজাই ষ্টেডিয়ামৰ প্ৰাংগণত, আৰু এই পৰিৱেশৰ কাৰণ হৈছে ISL হিৰো ইণ্ডিয়া ফুটবল লীগ, যি অনুষ্ঠিত হৈছে গুৱাহাটীৰ সৰুসজাই ষ্টেডিয়ামত। এই উপলক্ষে নৰ্থ ইষ্ট ইউনাইটেডৰ ছাপোৰ্টাৰসকলৰ মাজত দেখা পোৱা গ'ল এধৰণৰ উৎসাহ আনন্দ। চাওঁ হওক তাৰ কিছু দৃশ্য। ২০২৪ বৰ্ষৰ লোকসভা নিৰ্বাচনৰ বাবে এতিয়াৰে পৰা সাজু হৈ থকা দেখিবলৈ পোৱা গৈছে ৰাজ্যিক বিজেপিক। মুঠ 25খন সমষ্টিৰ ভিতৰত কমেও 23খন সমষ্টিত জয় লাভ কৰাৰ উদ্দেশ্যৰে পৰিকল্পনা প্ৰস্তুত কৰিছে ৰাজ্যিক বিজেপিয়ে। সৰ্বানন্দ সোণোৱাল, কিৰিণ ৰিজুকুকে ধৰি কেন্দ্ৰীয় আৰু ৰাজ্যিক পৰ্যায়ত ভাৰপ্ৰাপ্ত মন্ত্ৰীসকলো এই পৰিকল্পনা কাৰ্যসূচীত অংশগ্ৰহণ কৰিব বুলি জানিব পৰা গৈছে। ইফালে বৃহস্পতিবাৰে অসমত উপস্থিত হোৱা ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ আজি অসমত দ্বিতীয়টো দিন। আজি ৰাজ্যপাল জগদীশ মুখী, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগত অন্যান্য মন্ত্ৰীসকলৰ সৈতে কামাখ্যা মন্দিৰ দৰ্শন কৰিলে ৰাষ্ট্ৰপ্ৰধান দ্ৰৌপদী মুৰ্মুৱে। ইয়াৰ পিছত দিনজোৰা অন্য কেইবাটাও কাৰ্যসূচী সম্পন্ন কৰা দেখা যাব ৰাষ্ট্ৰপতিগৰাকীয়ে। আজিলৈ বাতৰি ইমানেই, নমস্কাৰ।